মাই চেনেল মই মধুস্মিতা কি খবৰ সকলোৰে আজি মই আপোনালোকৰ কাৰণে একেবাৰে সহজ সৰু আৰু টেষ্টি ৰেচিপি এটা লৈ আহিছো এই ৰেচিপিটো হৈছে অসমীয়া আলু ৰেচিপি আৰু এইটো আলু চাগে আপোনালোকে খাই ভালো পায় আৰু এইটো অকনমান বেলেগ ধৰণে আমাৰ মায়ে কেনেকুৱাকৈ বনায় সেইটো আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এতিয়া যেহেতু আমি ঘৰত আছো সদায় খোৱা একে ধৰণৰ বস্তুৱে কিন্তু অকনমান বেলেগ ধৰণে খাব মন যায় সেই কাৰণে এই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো আৰু এনেকৈ যদি আপোনালোকেও খাইছিল তেনেহলে কমেন্ট কৰি জনাবচোন তেনেহলে আহক এতিয়া দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰো প্ৰথমতে আমি আলু কেইটা ভালদৰে ধুই লৈছো তাৰ পিছত আমি আলু কেইটা বইল কৰিম 15-20 মিনিট মান সময়ৰ কাৰণে মাজে মাজে আপোনালোকে চেক কৰিব তাৰ পাছত আলু কেইটা এনেকে পানীখিনি তলত পৰি যাবৰ কাৰণে এনেকে দি দিলো তাৰ পাছত আমি আলু কেইটা ভালদৰে আকৌ এবাৰ ধুই লম ঠাণ্ডা পানীৰে এতিয়া আলু কেইটাত এইটো শেপ দিম মই মাক সহায় কৰি দি আছো আপোনালোকে চাব দুইখন হাতৰ মাজত লৈ কিনে এনেকে দিব কিন্তু বহুত জোৰে হেঁচি নিদিব বহুত চেপেটা হলে আলু কেইটা খাই বেছি ভাল নালাগিব সেই কাৰণে বহুত চেপেটা নকৰিব এইটো অকমান বেয়া আমি এইটো পেলাই দিও আৰু এনেকে আপোনালোকে চেপ দি যাব এতিয়া হৈ গল এটা কেৰাহী বহাই দিছো আৰু ইয়াত সৰিয়হ তেল দি দিছো আধা চামুচ হালধি দিছো এতিয়া ইয়াত আলু কেইটা দি দিম এবাৰ ভালদৰে লাহে লাহে লাৰি দিব যাতে আলু কেইটা ভাঙি নাযায় সোৱাদ অনুযায়ী নিমখ দিব এনেকে অকমান বহলাই দি এতিয়া ইয়াত আমি এখন ঢাকন দি দিম আলু কেইটা ভাজোতে আপোনালোকে গেছটো মিডিয়াম ফ্লেমত ৰাখি দিব যেহেতু আমি আগতে সিজাই লৈছো আলুখিনি সিজোতে বহুত সময় নালাগে এতিয়া আমি ঢাকনখন দি অলপ সময় ৰাখি দিলো আৰু এতিয়া আলুখিনি প্ৰায় ভজা হৈছে আকৌ এবাৰ আমি সাৱধানে লাৰি দিছো এতিয়া আমি গেছটো একেবাৰে লো ফ্লেমত ৰাখি কিনে অকনমান সময় এনেকে থৈ দিছো এতিয়া হৈ গল ৰেডি আমি এটা পাত্ৰত এইখিনি নুমাই লম যেহেতু এইখিনি গৰম আছিল ধোঁৱা ওলাই আছিল সেই কাৰণে কেমেৰা কৰোতে স্পষ্ট নহল তাৰ কাৰণে দুখিত এনেকে যদি আপোনালোকে আলু খাই পোৱা নাই তেতিয়া হলে এবাৰ হলেও খাই চাব বহুতেই ভাল লাগে এনেকে খাই আৰু ভিতৰ ফালে চাওকচোন ইমান ধুনীয়া হৈছে সঁচাকৈ কিন্তু খাবলৈ বহুতেই টেষ্টি হৈছিল আৰু আশা কৰো আপোনালোকে এনেকে এবাৰ হলেও খাই চাব আৰু ভিডিঅটো চাই আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি জনাব নাপাহৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন তেনেহলে সাবস্ক্ৰাইব কৰি অল প্ৰেছ কৰিব যাতে মোৰ আহি থাকিব নতুন নতুন ভিডিঅ আপোনালোকে প্ৰথমে পাব পাৰে আৰু লাইক কৰিব নাপাহৰিব বাই বাই